guys, good morning. স্বাগতম জনাইছো মোৰ চেনেলৰ এটা ভিডিঅ'লৈ আৰু আজি ভিডিঅ'টো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছো। ৰাতিপুৱা মানে 8:30 মান বাজিলে আৰু এতিয়া মই বনাব লৈছো ভাত। আজি ৰাতিপুৱা ভাত হাতত কি বনাও কি কৰো সকলোবোৰ দেখা যাব চেষ্টা কৰিম। তুমি ভিডিঅ' শেষলৈকে চাই থাকিব আৰু পিনে যোৱা প্ৰগ্ৰাম এটাও আছে, তাকে দেখাই থাকিম যিমানখিনি পাৰো। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এপিনে মই কঁঠালৰ মুচি কাটি ল'লোঁ আৰু এটা লৈছোঁ আলু ডাঙৰ চাইজৰ, এইখিনি ধুই কৰি লৈছোঁ। এইখিনি এতিয়া মই কুকাৰত পাতি দিম, 2টা হুইচেল মাৰি ল'ম যাতে মানে সোনকালে সিজি যাব আৰু ভাজোতে, সেইটো কাৰণে। সিজাওঁতে মই অকণমান নিমখ দি লৈছোঁ যাতে সেয়া কোলা কোলা হেৰিটো যায়গৈ আৰু। সেয়া মোৰ কঁঠালৰ মুচিখিনি সিজি গ'ল আৰু এইখিনি মই অজৰাই লওঁ, এতিয়া নমাই লওঁ। এইপিনে কেৰাহী গৰম হ'ল আৰু ইয়াতে দিলোঁ মই তেল খুব বেছি তেল নিদিওঁ, অকণমান তেল দিম, মানে বেছি তেল খোৱাটো বেয়া ন। মই বুজি পাইছোঁ মানে এতিয়া, আগতে বহুত তেল খাওঁ কিন্তু এতিয়া তেলটো অকণমান কমাইছোঁ বাৰু। আৰু এইখিনি মছলাখিনি একেলগে পিচি লৈছোঁ, জিৰা জালুক জলকীয়া এইবিলাক। আৰু এইখিনি মই অলপমান ভাজিলোঁ, ভাজি পেলাই ইয়াতে দিম এতিয়া মই মছলাখিনি দি আৰু অলপমান ভাজি ল'ম। আৰু এইপিনে পানী শুকাইছেহি আৰু অকণমান পানী দিছিলোঁ, খুব বেছি দিয়া নাই। ইয়াতে দিম মই এতিয়া ধনিয়া, আৰু এইটো আমি বঙালী ধনিয়া বুলি কওঁ, যিটো ডাঙৰ ডাঙৰ পাত। আপোনালোকে কি কয় জনাবচোন হা। আৰু আজি ৰাতিপুৱা থালিখন ৰেডি হৈ গ'ল, ধনিয়া দিয়া দালি আৰু ইয়াৰে আছে কঁঠালৰ ভাজি, কঁঠালৰ মুচি, আৰু তাৰপিছত আছে ডিম গুড়া ভাজি, মানে ভুজিয়া ভাজিটো, আৰু জলকীয়া ভাত। ইমানেই আজি। ভাতকেইটা খাই লওঁ, তাৰপাছত লগ পাই গাইছ। খাই বৈ আজৰি হ'লোঁ কাম বন কৰি, তাৰপিছত এতিয়া বাজিলে 11টা আৰু মোৰ বাকী কাম অলপ আছিলে, তাকে কৰি লওঁ খিনি, তাৰপাছত লগ পাই আছোঁ আপোনালোকক। আৰু মোৰ আধা হৈয়া কামটো হৈছে এইটো মই এখন চাদৰখনত দহি বটিছিলোঁ, আধা বটিলোঁ, এচাইড সম্পূৰ্ণ বটিয়ে হোৱা নাই, এইখিনি আছে। তাকে ভাবিছোঁ অকণমান এতিয়া আজৰি পাইছোঁ যেতিয়া খাই বৰি লৈ, তাকে ভাবিছোঁ এইখিনি কৰোঁ, আপোনালোককো দেখাম অকণমান কেনেকৈ কি কৰোঁনো, মই কেনেকৈ দহি বটো এইখিনি। তেনেহ'লে আহক মই কামখিনি কৰি লওঁ, তাৰপাছত লগ পাই আছোঁ। আজিও সম্পূৰ্ণ হয় নে নহয় নাজানো, তথাপি যিমানখিনি পাৰোঁ বটি লওঁ। যদি সম্পূৰ্ণ হয় তেনেহ'লে মই চাগে যোনপিনে যাম বুলি কৈছোঁ তেতিয়া পিন্ধি যাম, সম্পূৰ্ণ হ'লে বটি পেলাই। তেনেহ'লে ফটাফট দেৰি নকৰি বটো, যদি হ'বও পাৰে সোনকালে, হয় নে নহয়। গাইজ, আৰু বহুত টাইমৰ পিছত লগ পাইছোঁ। মানে কাম বনখিনি কৰি ল'লোঁ, আৰু যিহেতু মই ধুনীয়া আপোনালোকক কৈছোঁ প্ৰগ্ৰেম এটা আছে, তাত যাব লাগিব। আৰু সেই প্ৰগ্ৰেমটো আছে, বিয়া এখন আছে, শান্তি বিয়া, তাতে যাব লৈছোঁ। আৰু মই ভাবিলোঁ মইনো কেনেকৈ মেকআপ কৰোঁ, আৰু ইমান বেছি মেকআপ কৰিবও নাজানো, যিকণ পাৰোঁ তাকে মই যেনেকৈ সাজোঁ, নিজকে যেনেকৈ সজাবলৈ চেষ্টা কৰোঁ, ভাবিলোঁ আপোনালোককো দেখাওঁ। আৰু মই মুখখন ধুই কৰি আহিলোঁ, ভালকৈ মুচি কৰি ল'লোঁ। এতিয়া সানিম মই ফাৰ্ষ্ট, যিহেতু ৰ'দ গৰম দিন আহি গৈছে, ৰ'দো আহিছে, সেইটো কাৰণে মই সানিম, ছানস্ক্ৰীম সানিম। আৰু এইটো মোৰ লটাছৰ ছানস্ক্ৰীম হয়। খোপাটো কৰোঁতে বহুত টাইম লাগে, এনেই চিম্পুলকৈ বান্ধিছোঁ। ছানস্ক্ৰীম সানিলোঁ, এতিয়া সানিম মই মইশ্চাৰাইজাৰ। এইটো লটাছৰ মইশ্চাৰাইজাৰ হয়।
এতিয়া সানিম মই অকণমান কনচিলাৰ। হৈ গ'ল কনচিলাৰ সানি। এতিয়া সানিম ফাউণ্ডেশ্যন, লেকমিটো সানিম। একেবাৰে লাইটকৈ সানিম জানো, কাৰণ বিয়াখন আমি দিনতে যাম যেতিয়া ইমান এটা হেভি মেকআপ কৰি গ'লেও ভাল নালাগিব দিনত। এতিয়া মই অকণ কম্পেক্ট পাউডাৰ মাৰি ল'ম, সানি ল'ম। বেছি নেসানো, অকণমান সানিম। কম্পেক্ট পাউডাৰ সানি হ'ল। এতিয়া আঁকি মই চেলাউৰি দিলোঁ। চেলাউৰি আঁকি হ'ল। এতিয়া মই সানিম আই শ্বেডো, আৰু আই শ্বেডো বেলেগ এখন একেবাৰে লাইট কালাৰ এটা সানিম, যিহেতু দিন মানে কি দিন আৰু সন্ধিয়া তেনেকুৱাৰ মাজতে মানে 4:30মান বাজিছে, সেইকাৰণে ইমান হেভি মেকআপ নকৰোঁ, আৰু যিহেতু শান্তি বিয়া। অলমষ্ট মোৰ মেকআপ কমপ্লিট হৈছেহি, আৰু টিকুটমান বাকী আছে। মই কোনো প্ৰফেশ্যনেল মেকআপ আৰ্টিষ্টো নহয়, জাষ্ট এনেই মই নিজকে কেনেকৈ সজাব পাৰি তাকে অকণমান চেষ্টা কৰোঁ মোৰ হাতত থকা বস্তুকেইটাৰে। তাকে ভাবিলোঁ আপোনালোককো দেখাওঁ, অকণমান আপোনালোকৰো কিজানি সহায় হ'ব পাৰে এনেকৈ কৰিবলৈ, হয়নে নহয়। আৰু এটা বস্তু থাকি গৈছে, গালকেইখন আকৌ ৰঙা ৰঙা নহ'লে কেনেকুৱা হ'ব, হয়নে নহয়। যিহেতু মোৰ তাত লিকুইড ব্লাছাৰটো নাই, সেইটো কাৰণে মই লিপষ্টিকেদি কামটো চলাব লাগিব। আৰু লিপষ্টিক গৈছোঁ, সেইটো মানে মই একেবাৰে পনীয়া হৈ গৈছোঁ। অকণ লৈছোঁ সেইটো, মই ফাউণ্ডেশ্যন অকণ ল'ম। কেনেকৈ মোহাৰি লৈছোঁ।
ভালকৈ সানি লওঁ আৰু তাৰপিছত হৈছেনে এতিয়া অকণমান পিংক পিংক এইবিলাককে যোগাৰু মানুহ এইবিলাককে কয় যোগাৰু বহু বুলি ন এতিয়া লওঁ লিপষ্টিক আৰু ফুট আচল বস্তুতে আছে ৰ'ব সেন্দুৰকণ অকণ ভালকৈ লৈ লওঁ ন ফুট এয়া মোৰ মেকআপ ভিডিঅ' চিম্পুল মেকআপ লুক এটা ক্ৰিয়েট কৰিলোঁ কেনেকুৱা লাগিছে জনাব ৰ'ব কাপোৰযোৰ পিন্ধি লওঁ তাৰ পাছত ভালকৈ দেখাই আছোঁ আৰু আজি মোৰ মেকআপ লুকটো দেখালোৱে আৰু কেনেকুৱা লাগিছে ক'ব কমেণ্ট কৰি আৰু যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে এতিয়া বিয়ালৈ যাওঁ আৰু বিয়া ঘৰত কিবা দেখাব পাৰোঁ নাজানো যদি পাৰোঁ চেষ্টা কৰিম দেখাবলৈ হাই গাইজ বিয়া ঘৰৰ পৰা আহি ঘৰ পালোহি আৰু তাত কৈছিলোঁ তাত গৈ পেলাই ভিডিঅ' কৰি দেখাম কিন্তু গৈ পোৱাৰ পিছত একোৱে ভিডিঅ' কৰা নহয় মোৰ তেনেকুৱাই হৈছে মই ক'ৰবালৈ যোৱাৰ পিছত ভাবোঁ কৰিম কিন্তু তাত গৈ পোৱাৰ পিছত ভিডিঅ' কৰিব নোৱাৰোৱে মানে কিবা কিবি লাগে আৰু ভাল নালাগে নিজকে মোবাইলটো উলিয়াই ভিডিঅ' কৰি থাকিবলৈ সেইকাৰণে একোৱে দেখুওৱা নহ'ল আৰু বহুত গৰম লাগিছে মানে মই ফেন চলাই লৈছোঁ পূৰা তেতিয়া এইখিনি গুচাওঁ মেকআপখিনি গুচাই লওঁ তাৰপাছত তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰণি দিছোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবখিনি কৰি দিব তেনেহ'লে আজিলৈ বাই বাই থেংক ইউ